RTI কৰ্মী দুলাল বৰাক তলব কৰিছে সিএম ভিজিলেন্সে সোমবাৰে ভিজিলেন্সত হাজিৰ হ'ব লাগিব দুলাল বৰা দুলাল বৰাৰ নিউজ পোৰ্টেলত ধন বিনিয়োগৰ বিতৰ্কত চিকিৎসক মৃদুপৱন নাথৰ আৰু মৃদুপৱন নাথে কিমান ধন বিনিয়োগ কৰিছিল সেই সন্দৰ্ভত চলাব যাৰা দুৰে কোট কিমান সম্পত্তি আছে তাক লৈ চলাব যাৰা হুনাৰৰ বিজেপিৰ কৰ্মীৰ চৰমপন্থাৰ ঘটনাৰে নাম হাঙুৰ খাই পৰিছে এটা দুলাল বৰাৰ আৰু দুলাল বৰাৰ সেই মালিকাধীন নিউজ পোৰ্টেলটো এটা নাম হাঙুৰ খাই পৰা পৰিলক্ষিত হৈছে যাৰ বাবে সিএম ভিজিলেন্সে তলব কৰিছে আৰু CM Vigilance, তলব কৰা পাছতে যেটো বহুত তথ্য লাভ কৰিছে আৰু সেয়ে সোমবাৰৰ দিনটোত দুলাল বৰাক হাজিৰ হোৱাৰ নিৰ্দেশ দিয়া হৈছে RTI কৰ্মী দুলাল বৰাক তলব কৰিছে CM Vigilance সোমবাৰে ভিজিলেন্সত হাজিৰ হ'ব লাগিব দুলাল বৰা নিউজ পোৰ্টেলত ধন বিনিয়োগ বিতৰ্কিত চিকিৎসক এতিয়া মৃদুপৱন নাথৰ আৰু ধন বিনিয়োগ কৰিছিল মৃদুপৱন নাথে কিমান ধন বিনিয়োগ কৰিছিল সেই সন্দৰ্ভত জেৰা চলাব সিএম ভিজিলেন্সে আৰু দুৰে কোট কিমান সম্পত্তি আছে তাক লৈ চলাব জেৰা উনাৰৰ বিজেপিৰ কৰ্মীৰ চৰমপন্থাৰ ঘটনাৰ সৈতে নাম হাঙুৰ খাই পৰিছিল এগৰাকী দুলাল বৰাৰ মালিকাধীন নিউজ পোৰ্টেলটো আপুনি চাই আছে ND24 সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰা